কোন দেশে গৈ আছে ঢকুয়াখানা সাপতীয়াৰ সেই নৃশংস হত্যাকাণ্ডৰ তদন্ত? প্ৰকৃততে আৰক্ষীয়ে যি দিশে নি আছে তদন্ত, সেই দিশত গ'লে প্ৰকৃত ৰহস্য উদঘাটন হ'বনে? অথবা আৰক্ষীয়ে ভয় খাইছে নেকি আচল ৰহস্য উদঘাটন কৰিবলৈ, যি ৰহস্য নেকি চৰকাৰখনৰ কাৰণে বা কিছু সংখ্যক লোকৰ কাৰণে, নেতা পালনেতাৰ কাৰণে ভয়াৱহ হৈ পৰিব পাৰে? ঠিক তেনেকুৱাই ভয়ংকৰ ৰহস্য লুকাই আছে নেকি এই হত্যাকাণ্ডটোৰ আঁৰত? নহ'লে আৰক্ষীয়ে যোৱা চৌবিছটা দিনে জোৰদাৰ তদন্ত কৰি এই মুহূৰ্তলৈকে ৰিজাল্ট কিয় দিব পৰা নাই? মাত্ৰ ৰিজাল্টৰ ভিতৰত এটাই আহিছে বিজ্ঞানসন্মত ৰিজাল্ট, যে 18 তাৰিখে DNA পৰীক্ষাৰ ফলাফলত ওলালে যে যিটো অৰ্ধদগ্ধ মৃতদেহ আছিলে সেইটো প্ৰকৃততে সুনীল গগৈ নহয়, সেইটো আছিল জাহাংগীৰ হুছেইনৰ ধুবুৰী। সেই জাহাংগীৰ হুছেইনৰ মৃতদেহ উদ্ধাৰ হোৱাৰ পিছত আজিলৈকে আৰক্ষীয়ে স্পষ্ট হ'ব পৰা নাই হত্যাকাৰী কোন। কেৱল উমানৰ ভিত্তিত জাহাংগীৰৰ যিগৰাকী মালিক, জাহাংগীৰে যাৰ অধীনত কাম কৰিছিলে সুনীল গগৈ, অনুমানৰ ভিত্তিত সুনীল গগৈক হত্যাকাৰী সজাই সুনীল গগৈৰ পৰিয়ালক ইবাৰৰ পিছত সিবাৰ কেৱল জেৰা কৰিছে। 19 তাৰিখৰ পৰা আজি দিনটোলৈকে সুনীল গগৈৰ পৰিয়ালে প্ৰত্যেক দিনাই হাজিৰ হ'ব লাগে ঢকুৱাখানাত আৰক্ষী থানাত, উৰে দিনটো থাকি সন্ধিয়া তেওঁলোকক মুক্তি দিয়া হয়। অৰ্থাৎ মানসিকভাৱে এই পৰিয়ালটোক হেঁচা প্ৰয়োগ কৰা হৈছে, কিন্তু আজিলৈকে আৰক্ষীয়ে কোনো ধৰণৰ ৰিজাল্ট উলিয়াব পৰা নাই। মই এই মুহূৰ্তত এইটো কৈ দিয়া নাই যে সুনীল গগৈৰ পৰিয়ালে কিবা লুকুৱাইছে। সুনীল গগৈৰ পৰিয়ালে স্পষ্টকৈ কৈছে আৰক্ষীক যিমান লাগে আমি সহায় কৰিম, কিন্তু সঁচাটো বাহিৰলৈ আহিব লাগে, পোহৰলৈ আহিব লাগে আৰু সুনীল গগৈৰ সন্ধান লাগে। আৰক্ষীয়ে সেইটোৱে কৰিব পৰা নাই। তাৰ মাজতে প্ৰসংগলৈ আহিছে যে দুৰ্নীতিক নিবাৰক শাখাই যে যোৱা 13 মে'ত যেতিয়া নেকি অভিযন্তা জয়ন্ত গোস্বামীক গ্ৰেপ্তাৰ কৰিছিলে আৰু তাৰ মূল অভিযোগকাৰী আছিলে সুনীল গগৈ, তাৰপিছতে তদন্তৰ খাতিৰত সুনীল গগৈ যিটো মোবাইল, প্ৰথম মোবাইলটো যোন দুৰ্নীতি নিবাৰক শাখাই চিজ কৰিছিলে, সেই মোবাইলটোত প্ৰকৃততে কি আছে, সেইখিনি কথা তদন্তৰ আওতালৈ আৰক্ষীয়ে আনিছে নে নাই, এই মুহূৰ্তত অতি ডাঙৰ প্ৰশ্ন। এইটো মই পুনৰ কৈছোঁ, দুৰ্নীতি নিবাৰক শাখাই সুনীল গগৈ যিটো মোবাইল চিজ কৰিছিলে, সেই মোবাইলটোৰ ভিতৰত থকা তথ্যসমূহ এই হত্যাকাণ্ডটোৰ আওতালৈ আনিছেনে নাই অসম আৰক্ষীয়ে, এই মুহূৰ্তত কিন্তু এই প্ৰশ্নটো অতি ডাঙৰ প্ৰশ্ন হৈ পৰিছে। আৰু সমানে সমানে এটা কথা কওঁ, যিটো দৃশ্য হয়তো দৰ্শকসকলে ইয়াৰ পিছত দেখিব, মই দেখুৱাবলৈ যত্ন কৰিম, যে অতি টান হৈছে আচলতে সুনীল গগৈ পৰিয়ালৰ, সুনীল গগৈ অনুপস্থিতিত এই পৰিয়ালটোৱে সেইখিনি সহ্য কৰিবৰ কাৰণে, যে এজন মানুহ অবৰ্তমান হৈ যোৱাৰ পিছত এযোৰ সাজ পিন্ধিছে এগৰাকী মহিলাই, সেই সাজ সকাম নিকাম ইত্যাদি পাতি শেষ কৰিলে, তাৰপিছতো সুদীৰ্ঘ 24 দিনৰ ভিতৰত তেওঁলোকে নিশ্চিত হ'ব পৰা নাই, দুধুৰ মুধুৰ অৱস্থাত আছে যে বগা সাজযোৰ তেওঁলোকে পৰিধান কৰিব সেইগৰাকী মহিলাই, পুনৰ শিৰত সেন্দুৰ ল'ব সেইগৰাকী মহিলাই, নাই তেওঁলোকে যি ধাৰণা কৰিছে, তেওঁলোকে যি সন্দেহ কৰিছে সেইটোৱেই সঁচা হ'বলৈ গৈ আছে, সকলোখিনি নিৰ্ভৰ কৰিছে আৰক্ষীৰ ওপৰত। আৰক্ষীয়ে কিন্তু দুৰ্ভাগ্যজনকভাৱে এতিয়ালৈকে সুদুত্তৰ, সঠিক উত্তৰ, বিজ্ঞানসন্মত কোনো ধৰণৰ উত্তৰ এতিয়ালৈকে দিব পৰা নাই। মোৰ লগত সুনীল গগৈ পত্নী আছে, মই কথা পতাৰ পুনৰ যত্ন কৰিম, আমি বাৰম্বাৰ কথা সুধিছোঁ, বাৰম্বাৰ আপোনাক আমনি কৰাজনেই হৈছে, কিন্তু সঠিক এটা উত্তৰ নোলোৱাৰ কাৰণে আমি আপোনাৰ ওচৰলৈ বাৰে বাৰে আহি আছোঁ। তাৰ বাবে প্ৰথমে আপোনাৰ ওচৰত ক্ষমা প্ৰাৰ্থী। কালি দিনটোলৈকে কি আপোনাৰ যিটো প্ৰতিচ্ছবি দেখিলে, মনে কি ভাবিছে, তদন্ত সঠিক দিশত গৈছে? কালি এতিয়া সকলো অহা দেখি তদন্তটো সঠিক দিশত যাব বুলি ভাবিছোঁ কালিৰ পৰা, কিন্তু আমি সেইটোৱে আশা কৰি আছোঁ কিবা এটা উত্তৰ পাম বুলি, তাৰ আশাতে আমি ছাৰহঁতকো সহায় সহযোগ যিমানখিনি পাৰোঁ কৰিছোঁ, আৰু লাগিলে কৰিব, আৰু কৰিম, যিমান পাৰোঁ চেষ্টা কৰিম, মাত্ৰ আমাক এটা উত্তৰ লাগে। আপোনালোকৰ মোবাইল ইত্যাদি সেইবিলাক আছে কি নাই? আছে, সেইবিলাক ছাৰহঁতৰ ওচৰতে আছে, সকলোবিলাক তেওঁলোকৰ তাতে দিছে, হ'লেও মানে আমাৰ এটা উত্তৰ লাগে আৰু, মানে তেওঁলোকে আমাক এটা ন্যায় দিব বুলি আমাৰ আশা আছে। মানে আৰক্ষীয়ে যেনেধৰণে আপোনালোকক সহযোগ কৰাটো বিচাৰিছে আপোনালোকে তেনেকেই কৰি আছে? তেনেকেই কৰিছোঁ আমি, যিমান 10 বজাত উপস্থিত হৈছোঁগৈ থানাত, আমি যেনেকৈ পাৰোঁ তেনেকেই হ'বলৈ চেষ্টা কৰিছোঁ। আচলতে যে আপোনালোকে 6 দিন যে অহা যোৱা কৰিলে তাত সৌৰভ আৰু আপুনি, কি কি সোধে তেওঁলোকে তদন্তৰ নামত, কি কি সোধে তদন্তৰ নামত সুধিবলৈনো কি, একেবোৰে সোধে আৰু, আৰু তাৰ উত্তৰ আমি দিবলৈ চেষ্টা কৰোঁ যিমানখিনি পাৰোঁ। সেইখিনি প্ৰশ্ন সুধি থাকিলে প্ৰকৃত ৰহস্য ওলাবনে আপুনি কি ভাবে, মানে যদি আপোনালোকে উপযোগ কৰি সুধি থাকে আচল কথাটো ওলাবগৈ না? যদি আমাৰ বাহিৰে বেলেগকো আৰু তেওঁলোকে ইনভেষ্টিগেশ্যন যদি কৰি আছে, ওলাব বুলি আশা এটা কৰিছোঁ, বেলেগকো কৰিব লাগিব, হয় বেলেগকো কৰিব লাগিব, সেইটো কাৰণে আশাটো কৰিছোঁ আৰু, তেওঁলোকৰ ওপৰতে আমাৰ ভৰসা, এতিয়া বেলেগটো আমাৰ কোনো নাই, এতিয়া
তৃতীয় পক্ষের কথা কই থাকা হয়েছে বারে বারে, হ্যাঁ তৃতীয় পক্ষের কথা কই থাকা হয়েছে গম পাইছে, হ্যাঁ এই বিষয়ে ইনভেস্টিগেশন করেছে সঙ্গে, বিশেষ মানে এই বিষয়ে একো নাজানো, হ্যাঁ এই আমাকে ন্যায়টা লাগে আর মানে উচিত বিচারটা আমাকে সোনকালে দিবলে সেয়াই বিচার। এতিয়ালৈকে আপোনাৰ কি সন্দেহ হয়? মই এটা কথা সুধিছোঁ, যিহেতু সুনীল গগৈৰ মৃত্যু হ'ল বুলি আপোনালোকে ইতিমধ্যে সকাম নিকাম ইত্যাদি পাতি আপুনি শিৰৰ সেন্দুৰ মোহাৰি বগা সাজ পিন্ধিবলৈ আৰম্ভ কৰিলে, 21-24 দিন হৈ গ'ল, সেইটো এটা প্ৰথম ধাৰণা আছিলে, এতিয়া আপোনাৰ ধাৰণাটো কি হয়? আকৌ সাজযোৰ সলাব লাগিব নেকি চাগে? সেইটো এতিয়া মই ক'ব নোৱাৰিম, কাৰণ কিয় এতিয়া জীৱিত মৃত আমি একো গম পোৱা নাই, বিশেষ উত্তৰ নোপোৱালৈকে মই এইটো পৰ্যায়ত থাকিবই লাগিব, সেইটো কাৰণে মই সেই উত্তৰটোৰ কাৰণে বিশেষ আগ্ৰহে আছোঁ। এটা উত্তৰ লাগে মাত্ৰ, হয় হয় অপেক্ষা এটা উত্তৰলৈ মাত্ৰ, এই সেই সঠিক উত্তৰটো আহিব লাগিব, নিশ্চিত হ'ব লাগিব, তদন্তই নিশ্চিত কৰিব লাগিব যে সুনীল গগৈ জীয়াই আছে বা মৃত্যু হৈছে। যদি মৃত্যু হৈছে তেতিয়াহ'লে জাহাঙ্গীৰে যেনেদৰে পৰিয়ালে একোৱেই নেপালে সৎকাৰৰ বাবে, সুনীল গগৈকো কিন্তু তেনেকৈ না পাত্তা কৰিলে নহ'ব, উলিয়াই দিব লাগিব, বা যদি মৃত্যু হৈছে, যদি জীয়াই আছে তেতিয়াহ'লে উদ্ধাৰ কৰিব লাগিব, ঠিক পৰিয়ালটোৰ দাবী সেইটোৱেই। কিন্তু তাৰ বিপৰীতে অসম আৰক্ষীয়ে তথা লখিমপুৰ আৰক্ষীয়ে যেনেধৰণে তদন্ত কৰি আছে, আচলতে কোনেও এই মুহূৰ্তত পতিয়ন যাব পৰা নাই যে তেওঁলোক সঠিক স্থানত বা সঠিক দিশত গৈ আছে সঠিক স্থান পাবৰ কাৰণে। সকলোৱে কৈ আছে যে তৃতীয় পক্ষ জড়িত আছে, আৰু স্বাভাৱিকতে সেইটো সকলোৱে সন্দেহ কৰিবই, কাৰণ 13 মে'ত দুৰ্নীতি নিবাৰক শাখাৰ ওচৰত ঘোষখোৰ অভিযন্তা জয়ন্ত গোস্বামীক ধৰাই দিয়াৰ পিছতে সুনীল গগৈ পৰিয়াললৈ কেইবাটাও ফোন আহিছিলে, আৰু ফোনত তেওঁলোকে সৎভাৱে কৈছিলে যে সি যিটো কাম কৰিলে চাবি, সাৱধান থাকিবলৈ কবি, নহ'লে কোনোবাই ক'ৰবাত নাপাতা কৰি দিব পাৰে। সেই কথাটো অলপ আপোনাক সোধোচোন, এই কথাটো আৰক্ষীক আপুনি জনাইছেনে নাই যে ফোন আহিছিলে আপোনালৈ? জনোৱা হৈছে। সকলোবিলাক আমাৰ যিখিনি আছে ক'বলগীয়া আমি লোক ঢাক কৰা নাই, কিবা দুখী নুদুখী বুলি কথা নাই, যিমানখিনি পাৰোঁ গোটেইখিনি তেওঁলোকক ক'বলৈ আমি চেষ্টা কৰিছোঁ। সেই ফোন কলকেইটাৰ পম খেদিছেনে নাই আৰক্ষীয়ে? খেদিছিলে বুলি শুনিছোঁ।